গাহৰি মাংস খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাই দিব। আহিছোঁ নলবাৰীৰে এখন ৰেষ্টুৰেণ্ট নলবেৰীয়া আখল, এইখন আছে হাজো ৰোডত আৰু ইয়াতে পাই যায় ট্ৰেডিশ্যনেল থলুৱা খাদ্যৰ লগতে বিভিন্ন ধৰণৰ মাছ মাংস আৰু সকলো ধৰণৰ খানা পোৱা যায়। ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। মইনো নলবাৰীৰ এইখন ৰেষ্টুৰেণ্টত কি খালোঁ, গাহৰি মাংস ইয়াৰ স্পেচিয়েল সকলোৰে থাম্বনেইল টাইটেল দেখা পাই গমেই পাই গৈছে এই ভিডিঅ'টো হ'ব গৈছে নলবাৰীৰ এটা ভিডিঅ', মানে নলবাৰীৰ এখন ধুনীয়া ৰেষ্টুৰেণ্ট আছে, মোৰ পিছফালে আছে, ট্ৰেডিশ্যনেল অসমীয়া খাদ্যও পাই যায় লগতে ইণ্ডিয়ান চাইনিজ খানাও পাই যায়। বাৰু থাম্বনেইল টাইটেল দেখা পাই গমেই পাইছে ইয়াতে মজা গাহৰি মাংস পোৱা যায় আৰু নলবেৰীয়া আখল ৰেষ্টুৰেণ্টখনৰ নাম মোৰ পিছ। তো নলবাৰী একদম হাজো ৰোড আছে, লোকেশ্যনটো মই দেখাই দিওঁ। এই ৰাস্তাটো দেখিবলৈ পাইছে হাজো ৰোড, নলবাৰী হাজো হৈ গুৱাহাটী যোৱা ৰোড। তো নলবাৰী ছাইডৰ পৰা যদি আপোনালোকে আহে যজ্ঞভূমি অময়াপুৰ চকটো পাৰ হৈ লেফ্ট ছাইডে একদম অকণমান আহি এইখন পাই যাব আৰু এইফালে দেখা দিয়ে ৰাইট ছাইডে দেখিবলৈ পাইছে এইটো ডাইৰেক্ট গুৱাহাটী যাব পাৰি। আৰু আগত আছে বগলছ ৰোড, মানে যদি আপোনালোকে গুৱাহাটী ছাইডৰ পৰা হাজো ছাইডৰ পৰা আহে বগলছ ৰোড চকটো পাৰ হৈ আপোনালোকে ৰাইট ছাইডে পাই যাব। বাকী নলবাৰীয়া আখল বুলি আপোনালোকে গুগলতো পাই যাব, যদি কনফিউজন লাগে সুধি ল'ব পাৰে। এইটো হ'ল ইয়াৰে ভিতৰৰ পৰিৱেশ, আপোনালোকে দেখিবলৈ পাইছে ধুনীয়াকৈ ইয়াতে বহি পেলাই আপোনালোকে খাব পাৰিব আপোনালোকৰ মজা মজা খানা। তো দেখাই দিছোঁ এবাৰ, এইফালে দেখাই দিয়া ধুনীয়া পৰিৱেশ। আৰু পিছফালেও এটা জেগা আছে, মই আপোনালোকক দেখাই দিওঁ ৰ'ব। তো বলক, আপোনালোকে যদি প্ৰাইভেট কেবিন টাইপ লাগে বা এনেকুৱা আউটডোৰতো খাব বিচাৰে, আপোনালোকে এনেকুৱা ঘৰো পাই যাব দেখিবলৈ পাইছে। এইটো হ'ল অপেন আউটডোৰ আৰু এই এইবিলাক হ'ল প্ৰাইভেট কেবিন। কেতিয়াবা দেখিবলৈ পাইছে নলবেৰীয়া আখলৰ ধুনীয়া ধুনীয়া খানাসমূহত লাগি গৈছে আৰু মানে ইয়াৰে থলুৱা অসমীয়া থালিও লাগি গৈছে, লগতে লাগি গৈছে বিভিন্ন ধৰণৰ মাংস, গাহৰি, চিকেন সকলো। তো দেখাই আছোঁ কি কি আছে। প্ৰথমতে এইখন হ'ল ইয়াৰে ভেজ থালি। তো দেখিবলৈ পাইছে ভেজ থালি লগত এইকেইটাও আছে, কি কি আছে মই জনাই আছোঁ। এইফালে আছে গাহৰি মাংস খৰিচা, মানে পৰ্ক উইথ বেম্বোছুট দেখিবলৈ পাইছে ড্ৰাই। এইফালে আছে ইয়াৰে তন্দুৰী চিকেন, সৰু সৰু পিছত তন্দুৰী চিকেন আছে, পাপৰ আছে। এইফালে আছে চিকেন খৰিচা, ইয়াৰ লোকেল চিকেন দেখিবলৈ পাইছে। উইংছ অংশটো ধুনীয়াকৈ এনেকৈ লৈ পেলাই ইয়াতে আপোনাৰ বেম্বোষ্টৰ লগত দি দিছে ধুনীয়াকৈ, এটা চালাড টাইপত দেখিবলৈ পাই আছে। এইফালে আছে ছাগলী মাংস কাৰী, একদম গাঁৱলীয়া ষ্টাইলত নৰ্মেলি ঘৰত যেনেকৈ বনায় মানে দেখিবলৈ পাইছে ছাগলী মাংস কাৰী কেনেকুৱা ধুনীয়া লাগিছে। এইফালে আছে হাঁহৰ মাংস আৰু হাঁহৰ মাংসটো লাই শাকৰ লগত বনাইছে, তো খাবৰ কাৰণে এক্সাইটেড, দেখাতে কেনেকুৱা ধুনীয়া লাগিছে। লগতে এইফালে আছে গাহৰি মাংস মাটিমাহৰ লগত, তো দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া পিচ, আপোনালোকে ট্ৰাই কৰিব পাৰিব। এইফালে আছে ইয়াৰে চিকেন কষা, এটা নৰ্থ ইণ্ডিয়ান ডিছ, আপোনালোকে ইয়াতে পাই যাব। তো প্লেটিংটো দেখিবলৈ পাইছে ধুনীয়া কোৱান্টিটিত আছে। আছে লোকেল চিকেন কলডিলৰ লগত দেখিবলৈ পাইছে, কলডিলৰ লগত লোকেল চিকেন দেখাতে মজা লাগিছে। তাৰপিছত এইফালে সৰু মাছ ভাজি আছে এনেকুৱা, এইফালে ডাঙৰ মাছ কিহৰ লগত বনাইছে, নৰসিংহৰ লগত এনে ডাঙৰ মাছ দেখিবলৈ পাইছে। আৰু এইফালে আছে শাহী পনীৰ। আৰু এতিয়া জনাই আছোঁ থালিখনত কি কি আছে, ভেন্দি ভাজি, আলু বিন ভাজি, এইটো হ'ল কচু ঠাৰি শুকাই পেলাই আপোনাৰ মাছৰ মাথাৰ লগত বনাইছে, এইটো দেখিবলৈ পাইছে। এইফালে আছে ঔটেঙা আৰু নহৰু চাটনি কচু পাতত দিয়া, এইফালে এইটো দেখিবলৈ পাইছে, এইটো চাটনি কচু পাতত দিয়া। এইফালে নৰ্মেল চাটনি এটা আছে, পটল আছে, লগতে এইফালে আছে খাৰ, এইফালে আছে দাইল মাটিমাহৰ দালি আৰু সৰু আলু ভাজি, এইটো হ'ল কলডিল, এইফালে দাইল আৰু এইফালে আছে চব্জি, আৰু এইফালে ইয়াৰে বিৰিয়ানী, মানে ৰেষ্টুৰেণ্ট ষ্টাইল বিৰিয়ানী, চিকেন বিৰিয়ানী আৰু এইফালে পোলাও। তো গাইছ, প্ৰথমতে গাহৰি খৰিচাৰ পৰা ট্ৰাই কৰোঁ দেখিবলৈ পাইছে, ইয়াৰ বেম্বোষ্টৰ লগত পৰ্ক ড্ৰাই ফ্ৰাই টাইপত বনাইছে। তো মই বহুত বেছি মানে এক্সাইটেড হৈছিলোঁ গাহৰিটো খাবৰ কাৰণে। নলবাৰীত মানে সচৰাচৰ গাহৰিটো পোৱা নাযায়, মানে ৰেষ্টুৰেণ্টবিলাকত দুই এটা জেগাত পোৱা যায়। আমাৰ গুঞ্জন দা আছে, তো গুঞ্জন দাও ট্ৰাই কৰিব প্লিজ ছাৰ। তো ভাল লাগিছে গাহৰি মাংসটো দেখিবলৈ পাইছে, ধুনীয়া ধুনীয়া চাইজৰ পিচ, বেম্বোছিটৰ লগত এনেকৈ ড্ৰাই ফ্ৰাই। আৰু এইবাৰ হ'ল লোকেল চিকেন খৰিচা দেখিবলৈ পাইছে, গোটেইকেইটা পিচেই উইংছ পিচ, তো এনেকৈ ধুনীয়াকৈ আপোনালোকে দেখিবলৈ পাইছে। তো লোকেল চিকেন একদম খৰিচা দি পেলাই এনেকৈ ড্ৰাই ফ্ৰাই টাইপত বনাইছে। তো লোকেল চিকেনটো ঠিক ঠাক লাগিছে বাৰু, কিন্তু গাহৰি মাংসটো বেছি ভাল লাগিছিলে, এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে। আৰু এনেকুৱা সৰু মাছ পিঁয়াজৰ লগত এনেকুৱা ফ্ৰাই কৰি খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাই দিব। দেখিবলৈ পাইছে ধুনীয়া ধুনীয়া সৰু সৰু মাছ, বিৰাটেই টেষ্টি আছিলে, বহুত ক্ৰাঞ্চি ক্ৰিস্পি, জাষ্ট দেখাই দিলোঁ আপোনালোকক। ধুনীয়াকৈ এইটো লৈ খাব পাৰে যিসকল মাছ লাভাৰ্ছ আছে, তো ভাল বনাইছিলে, পূৰা ধুনীয়াকৈ ফ্ৰাই কৰিছিলে। এইবাৰ হ'ল থালি, তো এইটো যিটো চাটনি এইটো ঔটেঙা আৰু নহৰু চাটনি, তো মানে এইটো নামটো শুনিয়ে মোৰ ভাল লাগিছিল দেখা দিয়া। তো অলপ জলকীয়াও দিছে, অলপ কচুৰ পাত জুত দি পেলাই এইটো চাটনি বনাইছে, তো মজা ফ্লেভাৰ ডাইৰেক্ট ভাত।
কচু ঠারি শুকাই পেলে মাছর মাথার লগত আর এইবার হল গাওরি মাংস মাতি মাওর লগত এটু খাবার কারণে এক্সাইটেড। তো মাতি মা আইলি গাওরি মাংস বানাইছে আর নলবাড়ী ডিস্ট্রিক্টত রেস্টুরেন্টত প্রথম বারের বাবে মই খাই আছো গাওরি মাংস। তাতকে ভাল কথা আর কি হব পারে কইছে। তো দেখলে যে মজা পিস এই গ্রেভিটো গাইজ, মানে এই গ্রেভিটো সঁচাকে মজা লাগিছে, একদম মাটি মাহৰ গ্রেভি, অকণমান স্পাইচি আৰু গাহৰি মাংসটো আছে মজা গাহৰি মাংস। আৰু এয়া দেখিবলৈ পাইছে হাঁহৰ মাংস, আৰু এই হাঁহৰ মাংসটো বনাইছে লাই শাকৰ লগত। দেখিবলৈ পাই আছে কালাৰটো ধুনীয়াকে, মছলা পাতিৰ কালাৰখিনি আছে। তো চাই থাকক ধুনীয়া মাংস আপোনালোকক দেখাই আছো। দেখিবলৈ পাইছে হাঁহৰ মজা মজা পিচ একদম। তো লাই শাকেদি শাক ইয়াতে বনাইছে, বাকী কোমোৰা দিও বনায়, সকলো ধৰণে বনায়, ড্ৰাই ফ্ৰাইও পাই যাব, মানে হেৰি অনুযায়ী আৰু সদায় বেলেগ বেলেগ ষ্টাইলত হেৰি কৰে বনায়। আৰু যদি আপোনালোকে বোলো আহিম আহিম বুলি ভাবি আছে যে এনেকুৱা ছাইডত আহিব, সেইটো ছাইডত আহিব বা ইয়াৰ ওচৰৰ পৰা যদি আজি ভাত খাব যাম, ফোন এটা কৰি ল'ব, তেতিয়া আৰু মজাকৈ ৰেডি কৰি থৈ দিব, হয়নে নহয়? এটা আৰু মজাকৈ ৰেডি কৰি থৈ দিব আপোনালোকৰ কাৰণে। বাকী মই দেখাই দিওঁ লাই শাকৰ লগত যিটো এইটো গ্ৰেভি ফৰ্ম হৈছে, অকণমান শ্লাইটলি জ্বলা আৰু চবে খাব পৰাকৈ। এবাৰ ইয়াৰে ছাগলী মাংস একদম ঘৰুৱা ষ্টাইলত বনোৱা ছাগলী মাংস, তো সকলোৰে ফেভৰেট, মোৰো ফেভৰেট। পিচটো দেখিবলৈ পাইছে, গ্ৰেভিটো দেখিবলৈ পাইছে, সুন্দৰ গ্ৰেভি দেই। তো প্ৰথমতে মাংসটো চেক কৰি লওঁ, এইটো মাংসৰ পিচ আৰু ধুনীয়াকৈ সিজিছে, তাত কোনো সন্দেহ নাই, কাৰণ ছাগলী মাংসটো দেখিবলৈ পাইছে একদম ঘূৰা হৈ গৈছে, চেচ কিমা টাইপ হৈ গৈছে। এইটো দেখিবলৈ পাইছে, এইবিলাক চব পিচ হয় ছাগলী মাংসৰ, মানে ভাতৰ লগত এনেকৈ সানি। গ্ৰেভি অনলি পিঁয়াজ, গৰম মছলা, মানে ইলাইচি, ডালচেনি, লং, আৰু পিঁয়াজটো পূৰা বঢ়িয়া পৰিমাণত আছে, মানে অলপ বেছি পৰিমাণে ছাগলী মাংসত যিহেতু অলপ বেছি পিঁয়াজ খায়ো ভাল লাগে। তো গ্ৰেভিটো তাৰে পাই যাব, পিঁয়াজৰ মজা ফ্লেভাৰ, কাৰাপন আছে একদম। সঁচাকৈ মজা লাগিছে, হাঁহৰ মাংস খালোঁ, এইবাৰ ছাগলীও খাই আছোঁ। তো এইটো দেখি এটা বস্তু দেখাই দিয়া, এইটো অল পিচ দেখিবলৈ গৈছে ধুনীয়াকৈ, এই এই ৰাম চেচ। তো মই ছাগলী মাংসৰ কথাটো যদি ক'ব যাওঁ, দেখিবলৈ পাইছে এই যিটো গ্ৰেভি সেইটো পূৰা পিঁয়াজৰ, বেছিকৈ পিঁয়াজ দিছে, লগতে ইলাচি, ডালচেনি, লং, মানে পূৰা গোটা গৰম মছলা ধুনীয়াকৈ আছে, মানে মানে কনজুচি কৰা নাই একোতে, মছলা পাতি হওক বা পিঁয়াজত হওক, দেখিবলৈ পাইছে পিঁয়াজৰ কি মানে কাঢ়া গ্ৰেভি এটা আছে। তো বিৰাটেই ভাল লাগিছে, আপোনালোকে ট্ৰাই কৰিব। হাঁহৰ মাংসটোতো খালোৱেই আৰু এইটো ছাগলী মাংস, তো মজা। এইবাৰ মেইন বস্তু খাই আছোঁ, লোকেল চিকেন কলডিলৰ লগত, দেখাই দিয়া, লোকেল চিকেন কলডিলৰ লগত আৰু মাজত সোমাই দিয়াৰ লগে লগে পিছ কি ওলাই আহিল চাওক। তো চাওক লোকেল চিকেন, অলপ গ্ৰেভিটো লৈ লওঁ, অলপ গ্ৰেভিটো দেখাই দিয়া। তো এই যিটো গ্ৰেভি পূৰা কলডিলৰ গ্ৰেভি, পিঁয়াজ, কলডিল, এনেকৈ আৰু কি কি আছে খাই পেলাই গম পাম। তো দেখিবলৈ হৈছে গ্ৰেভিটো ভাতৰ লগত বঢ়িয়াকৈ সানি, কলডিলৰ লগত কিন্তু এই মাংস, মানে লোকেল চিকেন হৈ গ'ল বা পাৰ বা মানে খাই ভাল লাগে যদি খায়। তো মজা পিচ এটা আছে, মজাকৈ সিজি গৈছে, কোনো সন্দেহ নাই। গাহৰি, হাঁহ, ছাগলী আৰু লোকেল চিকেন গোটেইকেইটা খালোঁ, গোটেইকেইটাই বঢ়িয়া। আটাইতকৈ যদি বেষ্ট ক'ব লাগে, মই ছাগলী মাংসটো প্ৰথমত ৰাখিম, কাৰণ ছাগলী মাংস এতিয়া বেছিকৈ ফেভৰেট। গাহৰি মাংসটো মজা লাগিছে, বাতিটো চাগে শেষ শেষ কৰিলে নাতে শেষ কৰি দিলেও আছে আছে। তো বাকী তাৰপিছত হাঁহটোও ভাল লাগিছে, লোকেল চিকেনটো ভাল লাগিছে, গোটেইখিনি ভাল লাগিছে আৰু। কিন্তু মই যদি টপত ৰাখিব লাগে, মোৰ এতিয়ালৈকে ছাগলী মাংসটো আছে, তাৰপিছত পৰ্ক। আৰু এইবাৰ হ'ল ইয়াৰে মাছ নৰসিংহৰ লগত, তো এইটো খাব লাগিবই, দেখিবলৈ পাইছে পিচটো বম ডাঙৰ পিচ। তো আৰু এই যিটো নৰসিংহৰ গ্ৰেভি, মেইন বস্তু এইটো হেল্ডি, নৰসিংহ, আলু, নৰসিংহ আঞ্জা, এইটো বস্তু মেইন। বাকী মাছটো দেখাই দিয়া, বম ডাঙৰ ৰৌ মাছৰ পিচ দেখিবলৈ পাইছে, ঔ এনেকুৱা ধুনীয়া বগা হৈ আছে ভিতৰটো। সুন্দৰ
মানে বুড়িয়াকে খোৱা লোক হৈ গ'ল আৰু আপোনালোকে দেখিবলৈ পাইছিলে কিমানখিনি খালো ছাগলী মাংস হাঁহৰ মাংস গাহৰি মাংস তাৰপিছত লোকেল চিকেন কলডিলৰ লগত সকলোখিনি খানাই মজা আছিলে লগতে চিকেন কষাও আছিলে তো সবৰে অকণমান অকণমান ট্ৰাই কৰিলোঁ কিন্তু গাহৰি মাংসটো শেষ কৰি দিছোঁ আমি কল্যাণময় আৰু ছাগলী মাংসটো বিৰাট টেষ্টি আছিলে তো খানা ভাল আপোনালোকে আহিব পাৰে এইফালে আহিলে আপোনালোকে ধুনীয়াকৈ টেষ্ট কৰিব ইয়াৰে খানা লগতে ফোন নম্বৰত ফোন কৰি পেলাই আপোনালোকে ক'ব পাৰে যে মই গৈ আছোঁ মোৰ কাৰণে ছাগলী মাংস মোৰ কাৰণে গাহৰি মাংস আপোনালোকে বনাই ৰাখক তো তেতিয়া আৰু মজা ভাল কোৱালিটি লগে লগে আহি পেলাই গৰম গৰম পাই যাব তো এয়াই আছিল আজি আশা কৰোঁ ভিডিঅ' যে ভাল পাইছে নলবাৰী আহিলে যদি আপোনালোক নলবাৰী নহয় নলবাৰী যদি আহে হাজৰো ধৰি আহিব আৰু এইখনত ট্ৰাই কৰিব নলবাৰীয়া আখল আৰু যদি নলবাৰী ছাইডৰ হয় গম পোৱা নাই এইখন থকা বুলি আমাৰ নলবাৰীৰ আশে পাশে এইখনত আহি পেলাই আপোনালোকে ট্ৰাই কৰিব ধুনীয়া খানা পাই যাব লগতে ইণ্ডিয়ান চাইনিজ খানা পাই যাব তো লোকেশ্যনটো মই আকৌ জনাই দিছোঁ এইফালে এনেকৈ হাজৰত আগত বগল ষ্ট্ৰ চক আৰু এইফালে এনেকৈ অময়াপুৰ যজ্ঞভূমি চক দেখিবলৈ পাইছে তো আহিব বাই বাই।